হয় ইতিমধ্যে সালমান খানলৈ অহা যি মৃত্যুৰ ভাবুকি এটা সপ্তাহৰ ভিতৰত ইয়া দ্বিতীয়টো মৃত্যুৰ ভাবুকি প্ৰদান কৰা হৈছে ভাইজানক আৰু ইতিমধ্যে সমগ্ৰ আমি জনাইছো যে ছবি জগততে খলকনি উঠিছে যে বৰ্তমান সালমান খানৰ প্ৰাণৰ সংশয় বৰ্তমান ইতিয়া সালমান খানৰ লাখ লাখ অনুৰাগী যথেষ্ট ইতিয়া ভয়ত আছে বা অনুশোচনা ইতিয়া দেখিবলৈ পোৱা গৈছে এই দুৰ্বৃত্তৰ যি ভাবুকি তাৰ ইতিমধ্যে চিন্তাত পৰিছে সালমান খানৰ লাখ লাখ অনুৰাগী যে ভাইজানৰ কিবা হ'ব নেকি আৰু ইতিমধ্যে দেখিবলৈ পোৱা গ'ল যে এটা সপ্তাহৰ ভিতৰতে এইটো দ্বিতীয়টো এটা ভাবুকি বাৰ্তা আহিছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে দিল্লীৰ সমান্তৰালকৈ মুম্বাইতো ইতিমধ্যে আৰক্ষীলৈও আহিছে এনেধৰণৰ ভাবুকি যে যদি সুৰক্ষা দিব বিচাৰ সালমান খানক সুৰক্ষা দিয়ে কিন্তু আমি সালমান খানক হত্যা কৰিবলৈ বদ্ধপৰিকৰ আৰু এনেধৰণৰ এতিয়া ভাবুকি ভৰা বাৰ্তা ইটোৰ পিছত সিটোকো আহিবলৈ ধৰিছে বাবা ছিদ্দিকীক হত্যা কৰাৰ পিছতে এতিয়া যেন সালমান খানৰ প্ৰাণক লৈ এতিয়া এই দুৰ্বৃত্তই এনেধৰণৰ এটা লক্ষ্য কৰি লৈছে যে যিকোনো অৱস্থাতে সালমান খানক তেওঁলোকে হত্যা কৰিবলৈ বদ্ধপৰিকৰ আৰু সমান্তৰালভাৱে সালমান খানৰ নিৰাপত্তা বেচনী বৰ্তমান কটকটীয়াভাৱে গঢ়ি তোলা হৈছে লাখ লাখ যুৱতীৰ হৃদয়ৰ মণি সালমান খান আৰু সালমান খানৰ ইতিমধ্যেই যেনেধৰণৰ এতিয়া এই ভাবুকি ভৰা ইমেইল বাৰ্তা আহি আছে সমান্তৰালভাৱে হোৱাটছএপ মেছেজ আহিছে ট্ৰেফিক কণ্ট্ৰলৰ যিসমূহ আৰক্ষী থাকে তেওঁলোকলৈ পূৰ্বতে তেনেধৰণৰ ভাবুকি ভৰা ফোন আহিছিল যে আমি সালমান খানক হত্যা কৰিম গতিকে এনেধৰণৰ এটা সপ্তাহৰ ভিতৰতে সালমান খানক দ্বিতীয়বাৰৰ এতিয়া হত্যাৰ ভাবুকি দিয়াৰ পিছতে এতিয়া মুম্বাই আৰক্ষীৰ মাজত লাগিছে হাহাকাৰ থৰকাচুটি হেৰাইছে মুম্বাই আৰক্ষী যে কেনেদৰে বলিউডৰ 22 ভাইজানক তেওঁলোকে সুৰক্ষা প্ৰদান কৰিব ইতিমধ্যে নিজাববীয়া যিহেতু বডিগাৰ্ড আছে বা নিজাববীয়া দেহৰক্ষী আছে সালমান খানৰ তাৰ উপৰিও মুম্বাই আৰক্ষী অতিৰিক্তভাৱে সালমান খানক ইতিমধ্যেই আৰক্ষী বা তেওঁলোকৰ যি নিৰাপত্তাৰক্ষী সেয়া প্ৰদান কৰিছে সমান্তৰালভাৱে কিন্তু এই নিৰাপত্তাৰক্ষীৰ সংখ্যা যিমানেই বৃদ্ধি পাইছে সিমানেই কিন্তু ভাবুকি ভৰা এই বাৰ্তা বা ভাবুকি বেছিহে হোৱা দেখিবলৈ পোৱা গৈছে যিহেতু 12 অক্টোবৰ বাবা ছিদ্দিকীক হত্যা কৰা হৈছে আৰু এতিয়া এই বাবা ছিদ্দিকীক হত্যা কৰাৰ পিছতে বাৰম্বাৰ মৃত্যুৰ ভাবুকি পাই আছে সালমান খানে যিহেতু পূৰ্বতে কোৱা হৈছিল যে বাবা ছিদ্দিকীয়ে সালমান খানক ৰক্ষণাবেক্ষণ দি আছে আৰু সেইবাবে বাবা ছিদ্দিকীক হত্যা কৰি এই যি সালমান খানৰ যি তেওঁ ৰক্ষা কৰিছিল ৰক্ষা কব যেন এটা আঁতৰাই পেলোৱা হ'ল বাবা ছিদ্দিকীক হত্যা কৰি গতিকে বাবা ছিদ্দিকীক হত্যা কৰাৰ পিছতে এতিয়া সালমান খানলৈ আহিছে মৃত্যু বৰা ভাবুকি আৰু কেৱল এয়া সপ্তাহৰ ভিতৰতে দ্বিতীয়টো ভাবুকি আহিছে কিন্তু ইয়াৰ পূৰ্বতে বহুবাৰ ভাবুকি পাইছে সালমান খানে আৰু সেইবাবে বৰ্তমান 200 কোটি মূল্যৰ এখন বাহনো ক্ৰয় কৰিছে সালমান খানে নিজৰ সুৰক্ষাৰ বাবে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে সালমান খানৰ লগতে জিছান ছিদ্দিকীকো হত্যাৰ ভাবুকি দিছে দুৰ্বৃত্ত দুদিন পূৰ্বে বাবা ছিদ্দিকীৰ পুত্ৰ তথা পূব বান্দ্ৰাৰ বিধায়ক জিছান ছিদ্দিকীৰ কাৰ্যালয়লৈ ফোন কৰিছিল অজ্ঞাত দুৰ্বৃত্তৰ আৰু তেওঁলোকে ফোন কৰি কৈছে যে সালমান খানক হত্যাৰ ভাবুকি দিছিল আৰু সমান্তৰালভাৱে জিছান ছিদ্দিকী তেওঁও পাইছে এই হত্যাৰ ভাবুকি শুকুৰবাৰে সন্ধিয়াৰ হৈছিল জিছান ছিদ্দিকীলৈ আহিছিল এনেধৰণৰ ফোন আৰু বান্দ্ৰাৰ কাৰ্যালয়লৈ ফোন কৰি হত্যাৰ ভাবুকি প্ৰদান কৰিছে আৰু ইয়াৰ পিছতে মুম্বাই পুলিচে উত্তৰ প্ৰদেশৰ পৰা নয়দাৰ পৰা এজন লোকক গ্ৰেপ্তাৰ কৰিছে এই সমগ্ৰ ঘটনাত কিন্তু এয়া আচলতে কিছু সংখ্যক লোককহে তেওঁলোকে জড়িত কৰাইছে কিন্তু ইয়াৰ যি মূল মাষ্টাৰ মাইণ্ড সেয়া এতিয়াও জেলৰ ভিতৰত আছে গতিকে জেলৰ ভিতৰত থকাৰ পিছতে কেনেধৰণে আছিলে সমগ্ৰ এই জাল তেওঁ পেলাইছে বা কেনেধৰণে নিয়ন্ত্ৰণ কৰি আহিছে তাক লৈ এতিয়া মুম্বাই আৰক্ষী বিপাঙত পৰিছে যিহেতু বৰ্তমান বিষ্ণয় গেঙৰ সদস্য যি মূল খলনায়ক তেওঁ ইতিমধ্যে জেলৰ ভিতৰত আছে তাৰপিছতো ইতিমধ্যে ভাবুকি ভৰা বাৰ্তা প্ৰেৰণ কৰা হৈছে ইটোৰ পিছত সিটোকৈ আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বাবা ছিদ্দিকীৰ পুত্ৰ জিছান ছিদ্দিকীকো হত্যাৰ ভাবুকি প্ৰদান কৰিছে দুৰ্বৃত্ত আৰু সমান্তৰালভাৱে সালমান খানলৈ এতিয়া 2 কোটি টকাৰ ভাবুকি ভৰা বাৰ্তা আহিছে যে 2 কোটি টকা আমাক প্ৰেৰণ কৰক কিন্তু এয়া সালমান খানৰ প্ৰতি ভাবুকি দিয়াৰ পিছতো বৰ্তমান কিন্তু মুঠেও এই সন্দৰ্ভত কোনো ধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই সালমান খানে লগতে বান্দ্ৰা বয় বাবা ছিদ্দিকীৰ এই হত্যাকাণ্ডৰ পিছতে এতিয়া সালমান খানৰ প্ৰতি যিহেতু ভাবুকি ভৰা বাৰ্তা আহি আছে এতিয়া এটা সপ্তাহৰ পিছতে মুম্বাই ট্ৰেফিক পুলিচৰ হেল্পলাইন নম্বৰ হোৱাটছএপৰ যিটো হেল্পলাইন নম্বৰ আছে তাত সালমান খানৰ বিৰুদ্ধে ভাবুকি ভৰা মেছেজ ইটোৰ পিছত সিটো মেছেজ আহি আছে আৰু উল্লেখ কৰিছে যে 5 কোটি টকা নিদিলে বাবা ছিদ্দিকীৰ দৰে সালমান খানকো হত্যা কৰা হ'ব বুলি পূৰ্বতে দুৰ্বৃত্তই ঘোষণা কৰিছিল সেই সময়ছোৱাত 5 কোটি টকা নিৰ্ধাৰণ কৰা হৈছিল আৰু কোৱা হৈছিল যে বাবা ছিদ্দিকীৰ দৰে সালমান খানকো হত্যা কৰা হ'ব আৰু সেই ঘটনাত মুম্বাই পুলিচে জামছেদপুৰৰ পৰা এজনক গ্ৰেপ্তাৰ কৰিছিল আৰু এইবাৰ নয়দাৰ পৰা এগৰাকী ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ দুয়োজনকে জেৰা অব্যাহত ৰখা হৈছে ইয়াৰ বিপৰীতে বাবা ছিদ্দিকীৰ হত্যাকাণ্ডত ইতিমধ্যেই 15টা অভিযুক্তক মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সোধা পোছা অব্যাহত ৰখা হৈছে কিন্তু এতিয়া মূল বিষয় হৈ পৰিছে যে ভাইজান মুম্বাইত বৰ্তমান
আৰক্ষীলৈ যেনে ধৰণৰ ইটোৰ পিছত সিটোকৈ ভাবুকি ভৰা বাৰ্তা আহি আছে, মেছেজ আহি আছে, তাক লৈ এতিয়া আচলতে দুধুৰমুধুৰ অৱস্থাত পৰিছে মুম্বাই আৰক্ষী, যে কোনোবাই যদি জামছেদপুৰৰ পৰা এনেধৰণৰ ভাবুকি ভৰা বাৰ্তা প্ৰেৰণ কৰিছে, আন কোনোবাই নয়দাৰ পৰা প্ৰেৰণ কৰিছে। গতিকে এনেদৰে আচলতে আৰক্ষীক বিপাঙত পেলাবলৈ বা আৰক্ষীক যি নিৰ্দিষ্ট গতি তেওঁলোকে অনুসন্ধান বা তদন্ত আৰম্ভ কৰিছে তাৰ পৰা বিচলিত কৰাৰ বাবে এনেদৰে এটা স্থানৰ পৰা আন এটা পৃথক স্থানৰ পৰা এনেধৰণৰ ভাবুকি ভৰা বাৰ্তা প্ৰেৰণ কৰা হৈছে বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে। আৰু এতিয়া আমি দেখিবলৈ পোৱা গৈছে যে চলিত বৰ্ষ আৰু 2024 বৰ্ষৰ এপ্ৰিল মাহতে ছলমান খানৰ ঘৰলৈ বিষ্ণু গেঙৰ সদস্য গুলিয়াইছিল। গতিকে প্ৰথমতে গুলীচালনাৰে তেওঁলোকে এনেধৰণৰ এই যি সংশয় বাৰ্তা প্ৰেৰণ কৰিছিল আৰু তাৰপিছতে মুম্বাই আৰক্ষীয়ে নৱী মুম্বাই আৰক্ষীয়ে ফাদিল কৰিছিল যে কেনেধৰণে বিষ্ণু গেঙে ছলমান খানক হত্যাৰ এটা ষড়যন্ত্ৰ তেওঁলোকে ৰচনা কৰিছে আৰু তেতিয়াৰ পৰা ছলমান খানৰ নিৰাপত্তা কটকটীয়া কৰি তোলা হৈছিল। কিন্তু এতিয়া এই দুৰ্বৃত্তৰ ভাবুকি কমা নাই, বৰঞ্চ বাঢ়িছেহে। যিটো বাবা চিটিক হত্যা কৰাৰ পিছত এই দুৰ্বৃত্তৰ ভাবুকি ভৰা মেছেজ কিন্তু বৰ্তমান অধিক ৰূপত আহিবলৈ ধৰিছে, যাক লৈ এতিয়া ছলমান খানৰ লাখ লাখ অনুৰাগী চিন্তিত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যেই ছলমান খানৰ পিতৃয়ে ইতিমধ্যে এখন বাহন ক্ৰয় কৰিছে যিখনৰ মূল্য 200 কোটি টকা কোৱা হৈছে, যে বুলেট প্ৰুফ এখন বাহন তেওঁলোকে ক্ৰয় কৰিছে, যিখন ছলমান খানে যলৈকে যাব তাতেই এই বাহনখনত উঠিয়েই তেওঁ যাব। আৰু সমান্তৰালভাৱে ইয়াৰ পূৰ্বেও বহুবাৰ বিষ্ণু গেঙৰ সদস্যই ছলমান খানক হত্যাৰ চেষ্টা কৰিছিল, বহু বছৰৰ পৰা এই চেষ্টা তেওঁলোকে চলাই আছে, যদিও য'ত ছলমান খানৰ এটা গেষ্ট হাউচ আছে, য'ত তেওঁ সেই গেষ্ট হাউচলৈ যেতিয়া যায়ো ফাৰ্ম হাউচলৈ যেতিয়া তেওঁ যায় সেই ফাৰ্ম হাউচতো তেওঁলোকে যিগৰাকী ফাৰ্ম হাউচৰ নিৰাপত্তাৰক্ষী আছিল তাতো এনেধৰণৰ এই দুৰ্বৃত্তৰ সদস্যই সেই নিৰাপত্তাৰক্ষীৰ সৈতে কথা বতৰা কৈ বন্ধুত্বপূৰ্ণ এটা সম্পৰ্ক কৰি সকলো তথ্য আহৰণ কৰিছিল আৰু তাৰপিছতে ছলমান খানক হত্যাৰ চেষ্টা কৰিছিল। কিন্তু ছলমান খানৰ যি তেওঁ নিৰাপত্তাৰক্ষী বা দেহৰক্ষীৰ যি আচলতে কবলৰ পৰা ছলমান খানক এনেদৰে উলিয়াই অনাটো বা তেওঁক সেই এনেধৰণৰ এটা নিৰাপত্তা বেচনীৰ মাজত থকা অৱস্থাত ছলমান খানক হত্যা কৰাটো বৰ সহজ কথা নহয়। গতিকে এনেধৰণৰ ভাবুকি ভৰা বাৰ্তা আহি পৰিছে যদিও অকণো বিচলিত হোৱা নাই ছলমান খানৰ। সমান্তৰালভাৱে ছলমান খানৰ দীৰ্ঘদিনীয়া যি তেওঁৰ দেহৰক্ষী আছিল শ্বেৰা ইতিমধ্যে উল্লেখ কৰিছে যে ভাইজানক হত্যা কৰাৰ পূৰ্বে মোক হত্যা কৰিব লাগিব, যেতিয়ালৈকে মই জীয়াই আছোঁ তেতিয়ালৈকে ভাইজানৰ একো ক্ষতি হ'বলৈ মই নিদিওঁ। এনেধৰণৰ বহুকেইটা টিভি চেনেলৰ সাক্ষাৎকাৰত তেওঁ সাংবাদিকৰ আগত এইসমূহ তথ্য উল্লেখ কৰিছে যে যেতিয়ালৈকে মই জীয়াই আছোঁ তেতিয়ালৈকে ভাইজানৰ একো হ'বলৈ মই নিদিওঁ। গতিকে ভাবুকি ভৰা এইসমূহ বাৰ্তা অহাৰ পিছত মুম্বাই আৰক্ষী বৰ্তমান এনেধৰণে এতিয়া অনুসন্ধান আৰম্ভ কৰিছে সমগ্ৰ ঘটনা সন্দৰ্ভত, যে বিষ্ণু গেঙৰ সদস্য কোন সদস্য জড়িত হৈ পৰিছে বা ছলমান খানৰ পিছত তেওঁলোকে এনেধৰণে পৰাৰ পিছতে এতিয়া এনেধৰণৰ এই ভাবুকি ভৰা বাৰ্তা বা মেছেজ প্ৰেৰণ কৰা 2-4 জনক গ্ৰেপ্তাৰ কৰা হৈছে, যদিও ক'ৰ পৰা আচলতে এই সমগ্ৰ ব্লু প্ৰিণ্ট বা ষড়যন্ত্ৰ ক'ৰ পৰা ৰচি থকা হৈছে যিহেতু বিষ্ণুগাঙৰ সদস্যই এই ঘটনা কৰা বুলি সন্দেহ কৰা হৈছে, কিন্তু মূল যি খলনায়ক তেওঁ এতিয়াও জেলৰ ভিতৰত আছে আৰু তাৰ পৰা কেনেদৰে সমগ্ৰ যি ষড়যন্ত্ৰ তাৰ জাল কেনেদৰে পেলাইছে বা কেনেধৰণে ব্লু প্ৰিণ্ট ৰচনা কৰিছে সেই সন্দৰ্ভত নৱী মুম্বাই আৰক্ষীয়ে অনুসন্ধান বা তদন্ত ইতিমধ্যে আৰম্ভ কৰা পৰিলক্ষিত হৈছে। আৰু বাবা চিটিকি হত্যাকাণ্ডত জড়িত 15টা অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে, যদিও এনেধৰণৰ সন্দেহযুক্ত যিসমূহ বাৰ্তা প্ৰেৰণ কৰা হৈছে বা হোৱাটছএপ মেছেজ যিসমূহ দিয়া হৈছে সেইসমূহৰ আধৰিয়ে এই সমগ্ৰ ঘটনাত আন কোন জড়িত হৈ আছে সেই সন্দৰ্ভত অনুসন্ধান ইতিমধ্যে নৱী মুম্বাই আৰক্ষীয়ে অব্যাহত ৰাখিছে।